নমস্কাৰ আজি আপোনালোকৰ বাবে তিনটা ওয়াৰ্ডৰে গঠিত এনে কিছুমান সেন্টেন্স লৈ আহিছো যিবোৰ সেন্টেন্স আমি আমাৰ ডেইলি লাইফত ৰেগুলাৰ ইউজ কৰি থাকো এই ভিডিওটোত ইনক্লুড হোৱা প্ৰত্যেকটো সেন্টেন্সই খুব ইম্পৰ্টেন্ট হয় আপোনালোকে ভিডিওটো আৰম্ভণিৰ পৰা শেষলৈকে চাব শেষলৈকে চাই এই বাক্যবোৰ আপোনালোকে আপোনালোকৰ ফ্ৰেন্ড সাৰ্কুলৰ মাজত আপোনালোকৰ ফ্যামিলিৰ আগত এই সেন্টেন্সবোৰ ইউজ কৰিব পাৰে আপোনাৰ ঘৰত যদি কোনো সৰু ল'ৰা ছোৱালী আছে তেখেতসকলৰ আগত এই সেন্টেন্সবোৰ ইউজ কৰিব পাৰে আপোনাৰ লগতে আপোনাৰ সন্তানৰো স্পোকেন ইংলিশ ইমপ্ৰুভ হ'ব সেন্টেন্সবোৰ চোৱাৰ আগত আপোনালোকক এটা ৰিকুৱেষ্ট কৰো আপোনালোকে যদি ভিডিওটো চাই ভাল পায় প্লিজ লাইক কৰি যাবলৈ নাপাহৰিব আৰু সকলোৰে মাজত ভিডিওটো শেয়াৰ কৰি দিব যাতে অসমৰ প্ৰত্যেকজন লাৰ্নাৰছে ইংৰাজীৰ এই কথাবোৰ শিকিব পাৰে আৰু যদি আপুনি বিগিনাৰছ হয় তেনে ক্ষেত্ৰত আপোনালোকৰ বাবে এই ভিডিওটো খুব উপযোগী হ'ব ভিডিওটো স্কিপ নকৰাকৈ চাব আৰু যদি আপোনালোকে চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি ল'ব মই ইংলিশ লাৰ্নিংৰ যেতিয়াই ভিডিও আনিম আপোনালোকে নটিফিকেশন পাব আৰু ভিডিওবোৰ চাব পাৰিব সো আহক এতিয়া ভিডিওটো আৰম্ভ কৰো এটা সব প্ৰথম বাক্যটো কি কৈছে লেটস হ্যাভ ফান মানে অলপ ফুৰ্তি কৰো বলা আমি অলপ মস্তি কৰো বলা ধৰক আপোনাৰ বন্ধু এজনে আপোনাক কৈছে যে অলপ ফুৰ্তি কৰোগে বলা অলপ খেলোগে বলা লেটস হ্যাভ ফান মানে অলপ ফুৰ্তি কৰো বলা বা অলপ মস্তি কৰো বলা তো সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কলো লেটস হ্যাভ ফান এটা সব নেক্সট সেন্টেন্সটো কি কৈছে স্টপ প্ৰেছাৰিং হৰ মানে তাইক প্ৰেছাৰ দিয়াটো বন্ধ কৰা বুলি ক'বলৈ যাওঁতে আমি বাক্যটো কম স্টপ প্ৰেছাৰিং হাৰ আপুনি আপোনাৰ বন্ধু এজনক কৈছে যে তাইক আৰু প্ৰেছাৰ নিদিবা সো তেনেকুৱা ক্ষেত্ৰত আপুনি বাক্যটো ক'ব যে স্টপ প্ৰেছাৰিং হাৰ মানে তাইক প্ৰেছাৰ দিয়াটো বন্ধ কৰা এটা চাওক 3 নম্বৰ সেন্টেন্সটো কি কৈছে কাম ওভাৰ হিয়াৰ মানে ইয়ালৈ আহা সো আমি কাম হিয়াৰ বুলিও ক'ব পাৰো কাম ওভাৰ হিয়াৰো ক'ব পাৰো যেতিয়া আমি মানুহজনক কম যে ইয়ালৈ আহা সো আমি বাক্যটো কাম হিয়াৰ বুলিও ক'ব পাৰো আমি ক'ব পাৰো কাম ওভাৰ হিয়াৰ মানে ইয়ালৈ আহা এইখিনি লৈ আহা সো এতিয়া চাওক নেক্সট সেন্টেন্সটো কি কৈছে let them decide let মানে হল কিবা এটা কৰিবলৈ দিয়া যেতিয়া আমি কোনো এজন ব্যক্তিক কিবা এটা কৰিবলৈ দিও তেনেকুৱা ক্ষেত্ৰত আমি let ইউজ কৰো সো আমি বাক্যটো কৈছো যে let them decide মানে হল সিহঁতক সিদ্ধান্ত লবলৈ দিয়া তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কলো let them decide সো এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে try to understand মানে বুজিবলৈ যত্ন কৰা ধৰক আপুনি আপোনাৰ বন্ধু এজনে কিবা এটা কৈছে তেওঁ বুজি পোৱা নাই আপোনাৰ সিচুৱেশনটো বুজি পোৱা নাই তেতিয়া আপুনি আপোনাৰ বন্ধুজনক কৈছে যে তুমি মোৰ সিচুৱেশনটো বুজিবলৈ যত্ন কৰা বা মোক বুজিবলৈ যত্ন কৰা try to understand সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কম try to understand সো এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে show me again আকৌ এবাৰ দেখুওৱা তুমি মোক আকৌ এবাৰ দেখুৱাচোন ধৰক আপোনাক কোনোবা এজনে কিবা এটা দেখালে আপোনাৰ আকৌ চাব মন গলে আপুনি কেনেদৰে ক'ব show me again বা আপুনি কিবা এটা দেখিলে তাত আকৌ এবাৰ চাও বুলি কৈছে তেনেকুৱা ক্ষেত্ৰত আপুনি ক'ব পাৰে যে show me again এনে ধৰণে আপুনি বাক্যটো ক'ব পাৰে এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে money change people মানুহে পইচাই মানুহক পৰিৱৰ্তন কৰে ধৰক এজন মানুহ খুব গৰীব আছিল গৰীবৰ পৰা খুব ধনী হোৱাৰ পিছত তেখেতৰ স্বভাৱ আচাৰ ব্যৱহাৰ সব চেঞ্জ হৈ গল তেনেকুৱা ক্ষেত্ৰত আপুনি বাক্যটো ক'ব পাৰে যে money change people পইচাই মানুহক পৰিৱৰ্তন কৰে এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে nobody believes you তোমাক কোনেও বিশ্বাস নকৰে সো আপুনি ধৰক আপোনাৰ বন্ধু এজনক কৈছে যে তোমাকটো কোনেও বিশ্বাস নকৰে nobody believes you ধৰক আপোনাৰ ঘৰত কোনোবাজন ল'ৰা আছে ল'ৰাজনক আপুনি কৈছে যে তোমাকটো কোনেও বিশ্বাস নকৰে nobody believes you এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে I am embarrassed মানে হল লজ্জিত যেতিয়া আমি কোনো এজন ব্যক্তিক লজ্জিত বুলি ক'বলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি embarrassed wordটো ইউজ কৰিব পাৰো ধৰক মই খুব লজ্জিত মই কিবা এটা ভুল কৰিলো মোৰ ঘৰৰ মানুহে মোক বুজাইছে তেনেকুৱা ক্ষেত্ৰত মই কৈছো যে মা দেউতা মই খুব লজ্জিত তেতিয়া আমি কম যে I am embarrassed সো এতিয়া চাওক নেক্সট সেন্টেন্সটো কি কৈছে nothing has changed কোনো চেঞ্জ হোৱা নাই ধৰক আপোনাৰ বন্ধু এজন কৰবাৰ পৰা আহিলে আপোনাক কাহিনী কৈছে যে বা তোমালোকৰ গাঁওখন বহুত নতুন লাগিছে বহুত চেঞ্জ হ'ল নিচিনা লাগিছে আপুনি কৈছে যে আমাৰ গাঁৱত একো চেঞ্জেই হোৱা নাই nothing has changed এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে your breath stinks তোমাৰ উখাহৰ পৰা গোন্ধ ওলাইছে সো আমি যেতিয়া উখা লওঁ উখাটো কোৱা হয় breath your breath তোমাৰ উখা stinks মানে হল দুৰ্গন্ধ সো তোমাৰ উখাহৰ পৰা গন্ধ ওলাইছে তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কলো your breath stinks
এতিয়া চাওক নেক্সট সেন্টেন্সটো কি কৈছে লুক এট মি বাক্যটো চাওক লুক এট মি মানে হল মুলৈ চোৱা তুমি মুলৈ চোৱা বুলি কওঁতে আমি কেনেদৰে কম লুক এট মি এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে let them play হিহঁতক খেলিবলৈ দিয়া বুলি ক'বলৈ যাওঁতে আমি কলো let them play হিহঁতক দিয়া বুলি কওঁতে আমি let ইউজ কৰো সো আমি বাক্যটো কলো let them play হিহঁতক খেলিবলৈ দিয়া এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে let him speak তাক তেওঁ কবলৈ দিয়া বা তেখেতক কবলৈ দিয়া বুলি কৈছে সো তেনেকুৱা ক্ষেত্ৰত আমি let ইউজ কৰিলো let him speak তেওঁ কবলৈ দিয়া এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে let me go মোক যাবলৈ দিয়া সো এই বাক্যটো চাওক দিয়া আছে দিয়া থকাৰ লগে লগে আমি let ইউজ কৰিলো আমি বাক্যটো কৈছো যে let me go মোক যাবলৈ দিয়া এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে safety comes first মানে কি safety comes so safety মানে আপোনালোকে ডেফিনেটলি বুজি পাইছে সুৰক্ষা প্ৰথমতে সুৰক্ষাৰ ব্যৱস্থা সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কম safety comes first মানে সুৰক্ষা প্ৰথমতে এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে time will say মানে সময়ে ক'ব যেতিয়া আমি কেতিয়াবা আমি কওঁ ন এটো যি হয় সময়ে ক'ব তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কম time will say মানে হল সময়ে ক'ব বা সময়ত গম পাবা সময়ে ক'ব তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কম time will say মানে সময়ে ক'ব বা সময়ত গম পাবা এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে believe in yourself নিজৰ ওপৰত বিশ্বাস ৰাখা নিজকে বিশ্বাস কৰা বা নিজৰ ওপৰত বিশ্বাস ৰাখা সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কম believe in yourself মানে হল নিজৰ ওপৰত বিশ্বাস কৰা বা বিশ্বাস ৰাখা সো নেক্সট সেন্টেন্স কি কৈছে make her smile তাইক হহুৱা তাইক স্মাইল কৰোৱা মানে মিছিকে হাঁহি উলিওৱা তাই মুখৰ পৰা মিছিকিয়া হাঁহি উলিওৱা তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো ক'ব পাৰো make her smile মানে হল তাইক হহুৱা বা হহুৱা ব্যৱস্থা কৰা তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো make her smile এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে sometime it happens কেতিয়াবা এইটো হয় কেতিয়াবা এনেকুৱা ঘটনা হয় তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো sometime it happens মানে কেতিয়াবা এনেকুৱা ধৰণৰ হয় ধৰক কিবা এটা ইনসিডেন্ট হোৱাৰ পিছত আপোনাৰ কোনোবা এজন বন্ধু বা আপোনাৰ ঘৰৰ মানুহে কৈছে যে বা এটো কেনেকৈ হৈ গল সো আপুনি কৈছে যে কেতিয়াবা এনেকুৱা হৈ যায় sometime it happens সো এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে nothing lasts forever কোনোটো বস্তু চিৰজীৱন নাথাকে চিৰস্থায়ী কোনোটো বস্তুৱে নহয় সো আমি কেতিয়াবা কওঁ যে কোনোটো বস্তুৱে সদায় নাথাকে সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কম nothing lasts forever কোনোটো বস্তুৱে চিৰজীৱনৰ কাৰণে নাথাকে বা চিৰস্থায়ী নহয় তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো nothing lasts forever কোনোটো বস্তু চিৰস্থায়ী নহয় এটা চাওক নেক্সট সেন্টেন্সটো just go away মানে কি ইয়াপা আঁতৰি দিয়া এইখিনি বা আঁতৰি যোৱা তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো just go away কোনোবা এজনে আপোনাক ধৰক আহি পিনে ডিস্টার্ব কৰি আছে আপোনাৰ ওচৰত চিঞৰ বাখৰ কৰি আছে বা আপোনাৰ ল'ৰা বা আপোনাৰ ছোৱালীজনী আহি পিনে আপোনাৰ ওচৰত চিঞৰ বাখৰ কৰি আছে আপুনি ক'ব বিচাৰিছে এইখিনি বা আঁতৰি দিয়াচোন সো তেনেকুৱা ক্ষেত্ৰত আপুনি কেনেদৰে ক'ব আপুনি ক'ব যে just go away ইয়াৰ পৰা আঁতৰি দিয়াচোন এনেকুৱা ক্ষেত্ৰত আমি just go away ব্যৱহাৰ কৰিব পাৰো This is next sentence to কি কৈছে everyone makes mistake মানে সবে ভুল কৰে ভুলটো সবৰে হয় ধৰ কোনোবা এজন মানুহে ভুল কৰিলে ভুল কৰি দুখ কৰি আছে সো তেনেকুৱা ক্ষেত্ৰত আপুনি তেওঁক হান্তনা দিবৰ বাবে কৈছে যে everyone makes mistakes মানে সবে ভুল কৰে সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কলো everyone makes mistake সো এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে don't be hasty মানে হল লৰালৰি কৰা সো আমি বাক্যটো কৈছো যে don't be hasty লৰালৰি নকৰিবা ধৰক কোনোবা এজন ব্যক্তিয়ে ক'বলৈ যাবলৈ বা কিবা এটা কৰিবলৈ খুব লৰালৰি কৰি আছে সো তেনেকুৱা ক্ষেত্ৰত আপুনি বাক্যটো ক'ব পাৰে যে don't be hasty মানে লৰালৰি নকৰিবা এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে where to go কলৈ যাব লাগে
কলৈ যাব লাগে ধৰক আপোনাক মায়ে ক'বলৈ কৈছে আমুকৰ পৰা আহি দিওঁ আপুনি ধৰক শুনি নাপালে তেতিয়া আপুনি আপোনাৰ মাক কৈছে যে মই কলৈ যাব লাগে where to go কলৈ যাব লাগে সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কম where to go এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে It is a hasty decision. It is a hasty decision. মানে it is a hasty decision. মানে এইটো এটা লৰালৰি কৰি লোৱা সিদ্ধান্ত ধৰক কোনোবা এটা সিদ্ধান্ত লৈ কাম এটা কৰিলে কিবা গড়বড় হৈ গল সো গড়বড় হৈ যোৱাৰ পিছত আপুনি কৈছে যে it is a বা it was a hasty decision. It was a hasty decision. এইটো এটা মানে লৰালৰি কৰি লোৱা সিদ্ধান্ত আছিল বা it is a hasty decision মানে এইটো এটা লৰালৰি কৰি লোৱা সিদ্ধান্ত এটা সব নেক্সট সেন্টেন্সটো কি কৈছে stand in line মানে লাইনত থিয় হোৱা ধৰক আপুনি এটিএমত বা বেংকত লাইন পাতি আছে কোনোবা এজন মানুহে সাইডত আহি থিয় হৈ আছে আপুনি মানুহজনক ক'ব পাৰে যে প্লিজ stand in line অনুগ্ৰহ কৰি লাইনত থিয় হওক সো এনে ধৰণে আপোনালোকে ক'ব পাৰে এটা সব নেক্সট সেন্টেন্সটো কি কৈছে nothing happens overnight ৰাতিটোৰ ভিতৰতে একো নহয় ধৰক আপুনি ইংৰাজী শিকিবলৈ যত্ন কৰি আছে আপুনি এটা বা দুটা ভিডিও চালে চাই পেনি আপুনি দেখিলে যে টান লাগিলে নোৱাৰিম চাগিলে বুলি ভাবিলে সো তেনেকুৱা ক্ষেত্ৰত মই আপোনাক কম যে nothing happens overnight একেটা ৰাতিৰ ভিতৰতে একো নহয় সো তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কম nothing happens overnight সো এটা নেক্সট সেন্টেন্সটো কি কৈছে have a seat মানে ধৰক আপুনি কোনোবা এটা অফিচলৈ গ'ল অফিচলৈ সোমাই যোৱাৰ পিছত অফিচাৰজনে আপোনাক কৈছে যে have a seat বা আপুনি ইন্টাৰভিউত সোমাই গৈছে ইন্টাৰভিউত সোমাই যোৱাৰ পিছত আপোনাক ইন্টাৰভিউৰজনে কৈছে যে have a seat মানে আপোনাৰ আসন লওক বা আপুনি বহক তেতিয়া আপুনি কি ক'ব thank you বুলি ক'ব সো আপুনি কেনে ধৰণে ক'ব আপুনি ক'ব যে have a seat এটা সব নেক্সট সেন্টেন্সটো কি কৈছে time heals everything সময় সকলোবোৰ ঘা মানে পাতল কৰি দিয়া আমি কোন হয় সময় হলে তুমি এইবিলাক দুখ পাহৰি যাবা যেতিয়া সময় হৈ গৈ থাকিব তুমি দুখবিলাক পাহৰি গৈ থাকিবা সব সময়ে সব ঠিক কৰি দিব হৈ তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কম time heals everything সময় সকলোবোৰ ঠিক কৰি দিয়া সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কলো time heals everything এটা সব নেক্সট সেন্টেন্সটো কি কৈছে stop avoiding me মানে কি মুক মানে এভয়েড কৰা বন্ধ কৰা ধৰক কোনোবা এজন লৰাই বা কোনোবা এজন ছোৱালী কোনোবা এজন ল'ৰা এজনে ছোৱালীজনীক এভয়েড কৰিছে সো তেনেকুৱা ক্ষেত্ৰত ল'ৰাজনে ছোৱালীজনীক ক'ব পাৰে যে stop avoiding me মুক মানে এভয়েড কৰা বন্ধ কৰা বা ছোৱালীজনীয়ে ল'ৰাটোক ক'ব পাৰে যে stop avoiding me মুক এভয়েড কৰা বন্ধ কৰা সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো stop avoiding me তাৰ পিছত নেক্সট সেন্টেন্সটো কি কৈছে she is needy মানে তাইৰ কিবা প্ৰয়োজন আছে তাই গৰীব হয় অলপ আৰ্থিকভাৱে পোৰ হয় সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো ক'ব পাৰো যে she is needy তাই গৰীব হয় বা তাই দুখীয়া হয় তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটোত she is poor নকৈ আমি ক'ব পাৰো she is needy আমি বাক্যটো ক'ব পাৰো এটা সব নেক্সট সেন্টেন্সটো কি কৈছে read it out মানে আমি যদি কোনোবা এজন ব্যক্তিক কওঁ বা কোনোবা এজন ল'ৰাক কওঁ এটো পঢ়া read it বা আপুনি যেতিয়া ক'ব যে এটো মোক পঢ়ি দিয়া আপুনি পঢ়িব পৰা নাই আপোনাৰ কিবা এটা প্ৰবলেম হৈ আছে আপুনি আপোনাৰ ল'ৰাটো বা ঘৰত থকা কোনোবা এজন মানুহক কৈছে এটো মোক পঢ়ি শুনাই দিয়াচোন এটো মোক পঢ়ি শুনাই দিয়া মানে ডাঙৰকে পঢ়ি দিয়া তেনেকুৱা ক্ষেত্ৰত আপুনি বাক্যটো ক'ব লাগিব read it out মানে অকমান ডাঙৰকৈ পঢ়ি দিয়া সো এটা সব নেক্সট সেন্টেন্সটো কি কৈছে wake him up মানে হল তেওঁক উঠাই দিয়া আমি যেতিয়া শুই উঠো হাড় পাওঁ তেনেকুৱা ক্ষেত্ৰত আমি কওঁ wake up আৰু যদি আমি বেলেগ কাৰোবাক উঠাই দিব লগা হয় বা উঠাই দিবলৈ কওঁ তেনে ক্ষেত্ৰত আমি বাক্যটো কম wake him up মানে তেওঁক উঠাই দিয়া এটা সব নেক্সট সেন্টেন্সটো কি কৈছে yours is better তোমাৰখিনি ভাল ধৰক আমি কোনোবা দুজনে হ্যান্ডৰাইটিং লিখিলো মোৰখিনি বেয়া হল বা তোমাৰখিনি ভাল হল সো তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো ক'ব পাৰো যে yours is better তোমাৰখিনি ভাল এটা সব নেক্সট সেন্টেন্সটো কি কৈছে hold the glass hold মানে ধৰা hold the গ্লাসটো ধৰা সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কম ধৰক আপুনি আপোনাৰ ল'ৰাজনক পানী এগিলাস দিছে আপুনি কৈছে যে hold this glass বা hold the glass আমি এনে ধৰে বাক্যটো
ক'ব পাৰো এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে get me the newspaper বা sorry get me the paper মোক মানে পেপাৰখন আনি দিয়াৰ কাৰণে আমি get ইউজ কৰো আপোনালোকে হয়তো বহুতেই জানে সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো ক'ব পাৰো যে get me the paper মোক পেপাৰখন আনি দিয়া get me the pen মোক পেনটো আনি দিয়া get me a glass of water মোক এগিলাস পানী আনি দিয়া সো এনে ধৰণে আমি বিভিন্ন বাক্য ক'ব পাৰো আৰু আপোনালোকেও ক'বলৈ যত্ন কৰিব এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে where is it এটো ক'ত আছে where is it এটো ক'ত আছে ধৰক আপোনাৰ মায়ে আপোনাক ক'লে যে টেবুলতে এটা গ্লাস আছে লৈ আনাচোন আপুনি টেবুলত গৈ দেখিলে যে গ্লাস একো নাই গ্লাস নাই সো তেনেকুৱা ক্ষেত্ৰত আপুনি আপোনাৰ মাক সুধিছে যে where is it ক'ত আছে there is no glass on the table টেবুলত কোনো গ্লাস নাই where is it এটো ক'ত আছে এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে keep it here এটো ইয়াত থোৱা ধৰক আপোনাৰ ঘৰলৈ কোনোবাই কিবা এটা লৈ আহিলে বা আপোনাৰ পাৰ্সেল বয়জনে কিবা এটা আনিলে গধুৰ বস্তু সো আপুনি পাৰ্সেল বয়জনক কৈছে যে এটো ইয়াতে ৰাখা keep it here সো আপুনি ধৰক আপোনাৰ দেউতাই আপোনাক ধৰক পেন এটা খুজিলে পেনটো আপুনি লৈ আহিলে দেউতা পেন এইটো সো আপোনাৰ দেউতাই আপোনাক কৈছে যে টেবুলতে থোৱা এটো ইয়াতে থোৱা সো তেনে ক্ষেত্ৰত আপোনাৰ দেউতাই আপোনাক কি বুলি ক'ব keep it here এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে knock at the door দৰজাখনত টুকুৰিওৱা সো তেনেকুৱা ক্ষেত্ৰত আমি যেতিয়া দৰজাত টকৰ মাৰো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কওঁ যে knock at the door দৰজাখনত টুকুৰিওৱা এনেদৰে আমি তিনিটা ৱৰ্ডৰে বিভিন্ন সেন্টেন্স ক'ব পাৰো আৰু যদি আপোনালোকক এনে ধৰণৰ সেন্টেন্স প্ৰয়োজন হৈছে তেতিয়া আপোনালোকে ভিডিওটোৰ কমেন্ট বক্সত কমেন্ট কৰক আৰু কিছুমান সেন্টেন্স লৈ মই আৰু এটা ভিডিও প্ৰস্তুত কৰি দিম যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰি মোক জনাবলৈ সমুলি নাপাহৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি ল'ব মই যেতিয়া এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও আনিম আপোনালোকে নটিফিকেশন পাব আৰু লগে লগে ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও